এভৰিৱান আকৌ নতুন এটি ভিডিঅ'লৈ আপোনাক সকলোকে পুনৰবাৰ স্বাগতম জনাইছে। এয়া ধুবুৰী মহামায়া মন্দিৰলৈ গৈ আছোঁ। যোৱাটো ভিডিঅ'ত আপোনালোকক কৈছিলোঁৱে এইখিনিৰ পৰা ষ্টাৰ্ট কৰিম। চ' সেইখিনিৰ পৰা গৈ থকাখিনিৰ পৰা ষ্টাৰ্ট কৰিছোঁ, পামগৈ আৰু মানে টাইম আছে এতিয়াও পাবলৈ দিয়কচোন। আধা ৰাস্তা আহিছোঁ, আধা ৰাস্তা যাবলৈ আছে। এয়া আমি চবেই মিলি নতুন ষ্টাইলৰ এখন উইংগা মানে ভাড়া কৰিছে। এইয়া 12জন মানুহ আমি আহি আছোঁ, এতিয়া পামগৈ আৰু তাত গৈ পেলাই লগ পাইছোঁ। আজি ফৌজিকো নেদে, পুলিচকে আমাৰ ষ্টেট পুলিচকে দিয়ে কিজানি গোটেই নেদে, চাৰ্পিং নেদে। কিহৰ হ'ব ফাৰ্ষ্ট কিহৰ ফাৰ্ষ্ট হ'ব এইটো বহুতো বেংকত আছে কিমান লাগে কোনটো কম আৰসি মাৰি নাম্বাৰ মাৰিছ আৰসি আনে গাড়ী আৰসি আনে এয়া আমি আহি পাই গ'লোঁ মহামায়া মন্দিৰ। এয়া গাড়ী পাৰ্কিং কৰাৰ পিছত গাড়ী পাৰ্কিঙৰ ওচৰতে এটা পুখুৰী আছে। মন্দিৰলৈ যোৱাৰ আগতে ভৰি হাত ধুই পানী চানী ছটিয়াই ল'ব লাগে এই পুখুৰীটোত। গাড়ী পাৰ্কিং এইপিনে গাড়ী ৰখালে আমাৰ মানুহবোৰ চুলি চুচিছে, ভৰি ধুইছে। এইটো ফিচাৰ পুখুৰীতে মানে ভৰি ধুব লাগে। ভৰি চৰি ধুই ল'লোঁ, চেণ্ডেল গাড়ীতে খুলি ৰাখিলোঁ আমি। হয় নেকি? এনে আপোনালোকৰ যে চাকি দোকানবোৰত নাৰাখে নেকি? গেলামালৰ দোকান কোনখিনিত আছে? অঁ অঁ, দোকানবোৰ দিব পাৰি নেকি? প্ৰসাদ চসাদ লৈ মেলি আহি আছোঁ এতিয়া। আৰু বহুত বোলে চিৰি উঠিব লাগে, চাওঁ কিমান দূৰ উঠিব লাগে। এয়া গেটখন, এয়া লিখা আছে শ্ৰী শ্ৰী মা মহামায়া ধাম। চ' এতিয়া ওপৰলৈ যাওঁ। ইমান যে বান্দৰ আছে নহয়, ইমান বান্দৰ। হাই ধমধমনি ধৰি ফুৰিছে একদম। এয়া বাহিৰতে বন্তি জ্বলোৱাৰ কাৰণে জেগা আছে। তো বন্তি জ্বলাই মেলি তাৰপিছত ভিতৰলৈ যাম, মহামায়া থানৰ ভিতৰলৈ। এয়া আমি এতিয়া মহামায়া মন্দিৰত, মানে কেইবাটাও মন্দিৰ আছে। ফাৰ্ষ্ট মহামায়া মন্দিৰত সোমাই সেৱা চেৱা কৰি প্ৰসাদ চসাদ দিলোঁ। আকৌ বেলেগ প্ৰসাদ লৈ আহিছোঁ। এয়া হনুমান মন্দিৰ আছে, হনুমান মন্দিৰ হেৰি কি কয় দুৰ্গা মন্দিৰ আছে, লগতে শিৱ মন্দিৰ আছে, এনেকৈ কেইবাটাও মন্দিৰ আছে। এতিয়া আমি আহি আছোঁ হনুমান মন্দিৰ। ইয়াৰ আগতে সোমালোঁ মহামায়াত, ফাৰ্ষ্ট মহামায়া মন্দিৰত সোমালোঁ, তাৰপিছত শিৱ মন্দিৰত সোমালোঁ। এতিয়া আহি আছোঁ হনুমান মন্দিৰ আৰু দুৰ্গা মন্দিৰ। কেইবাটাও মন্দিৰ আছে একেলগে আৰু পৰিৱেশটো খুব ধুনীয়া। ইমান গছ আছে, ইমান ধুনীয়া। এয়া শিৱ মন্দিৰটো দেখিছেনে? একদম তললৈ সোমাই যাব লাগে, মানে তললৈ নামি গৈহে শিৱ মূৰ্তি বন্তি জ্বলাই মানে প্ৰাৰ্থনা কৰিব পাৰি। বহুত তললৈ যাব লাগে আৰু মানে। চাওক কি মজা পৰিৱেশ, মাই গড, একদম শান্তি লাগি গৈছে আহি পিনি। বহুত ধুনীয়া এটা পৰিৱেশ, সেউজীয়া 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 চাই পিনে। আৰু আমাৰ ল'ৰাক দেখিছেনে নাই? চিৰিবোৰত কিমান খোজকাঢ়ি গৈছে।
আমাৰ ল'ৰাই যে দেউতাকে ধৰিছে সি চিৰিবোৰত খোজকাঢ়ি ইমান ভাল পাইছে আমি যেনিবা তাৰ কাৰণে আহিছোঁ যেনিবা মন্দিৰ কি এটি কি থুগা কৰি খাই আছে টকাল কেনেকৈ গুচি দিলা কেনেকৈ কৈছে চা কৈছে নহয় ইমান ডাঙৰ সাপ এইখিনিতে মেইন মহামায়া মন্দিৰৰ যি 5টা মানে মন্দিৰ আছিল গোটেই 5টা মন্দিৰ আমি দৰ্শন কৰিলোঁ আৰু এতিয়া আমি গোটেই 5টা মন্দিৰ ঘূৰি অহালৈকে মহামায়া মন্দিৰ এয়া দৰ্জা বন্ধ কৰি দিলে কাৰণ যিহেতু 2টা বাজিলে সেইকাৰণে আকৌ এতিয়া মহামায়া স্নান ঘাট আছে তাত যাম এতিয়া আমি আহি পালোহি মহামায়া স্নান ঘাটৰ পৰিৱেশটো ইমান ধুনীয়া লাগিছে ইমান ধুনীয়া জেগাডোখৰ দেখিছেনে এই গছজোপ চাওকচোন ইমান ভাল লাগিছে আৰু ইয়াত যে আপোনালোকে দেখিছে মানে বাঘ বনাই থৈছে সিংহ বনাই থৈছে জেব্ৰা বনাই থৈছে লগতে ময়ূৰ হাঁহ সাপ হনুমান কাছৰ মহ তাৰপিছত বান্দৰ মানে বহুত বস্তু বনাই ৰাখিছে এই প্ৰতিটো বস্তুৰ ভিতৰত সোমাই যাব পাৰি সুৰংগ টাইপ হয় সোমাই গৈ তাতে মানে ধুনীয়াকৈ মন্দিৰ টাইপৰ আছে দৰ্শন কৰি আহিব পাৰে আৰু লগতে মহামায়া স্নান ঘাটৰ মন্দিৰৰ ভিতৰলৈও সুৰংগৰ মাজে মাজে যাব লাগে ইমান ভাল লাগিছে নহয় পৰিৱেশটো বান্দৰ ইমান বান্দৰ আছে কিমান লৈছে দিদি বড় হনুমান দেখবি বড় হনুমান বড় হনুমান দেখবি এইপিনেদি সুৰংগৰ ভিতৰেদি যাব লাগে মন্দিৰৰ ভিতৰলৈ দুৰ্গা মা কালী মা সুৰংগৰ মাজে মাজে আজি ভিডিঅ'টো ইমানখিনিতে সামৰণি মাৰিলোঁ দেই এতিয়া আমি ঘৰলৈ যাম আমাৰ চেনেলটো যোনে ছাবস্ক্ৰাইব কৰা নাই প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি আমাক মৰম দিব আৰু আপোনালোকৰ ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব বাই নতুন এটি ভিডিঅ'ৰ সৈতে আকৌ লগ পাম